পৰিৱৰ্তনৰ সপোন দেখুৱাই গাদী দখল কৰা সোণোৱাল চৰকাৰৰ পাঁচটা বছৰ পাৰ হ'ব হ'ল। কিন্তু প্ৰকৃতাৰ্থত ৰাজ্যৰ গ্ৰামাঞ্চলসমূহত পৰিৱৰ্তন হ'লনে? উন্নয়নৰ মুখ দেখিলেনে গ্ৰামাঞ্চলৰ লোকে? আজি আমি দেখুৱাম পৰিৱৰ্তনকামী চৰকাৰৰ উন্নয়নৰ বাস্তৱ ছবি। এই দৃশ্যলৈ মন কৰক, এখন জৰাজীৰ্ণ কাঠৰ দলং। অতি বিপদসংকুলভাৱে জৰাজীৰ্ণ দলংখনেৰে এইদৰে কোনোমতে যাতায়াত অব্যাহত ৰাখিছে অঞ্চলবাসীয়ে। এই দৃশ্য দেখাৰ পাছত হয়তো বহলাই কোৱাৰ প্ৰয়োজন নাই, কাৰণ ছবিয়ে মিছা নকয়। এই দৃশ্য দেখাৰ পাছত আপুনি নিজেই অনুমান কৰিব পাৰিব প্ৰকৃতাৰ্থত এই চৰকাৰখনে কিমান উন্নয়ন কৰিছে ৰাজ্যখনত। যাতায়াতৰ এই ভয়ংকৰ দৃশ্য হৈছে বকু সমষ্টিৰ বগুৰিগুৰি বটিয়ামাৰীৰ দৃশ্য। দীৰ্ঘদিন ধৰি এই জৰাজীৰ্ণ দলংখনেৰে অঞ্চলটোৰ স্কুল কলেজীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি সৰ্বস্তৰৰ ৰাইজে মৰণক শৰণ দি অব্যাহত ৰাখিছে যাতায়াত। দলংখন মেৰামতি কিম্বা পুনৰ নিৰ্মাণৰ বাবে স্থানীয় বিধায়িকা নন্দিতা দাসৰ লগতে সংশ্লিষ্ট সমূহ চৰকাৰী বিভাগক ৰাইজে বহুবাৰ আবেদন নিবেদন জনাইছে, যদিও আজিলৈকে পুনৰ নিৰ্মাণ কিবা মেৰামতিও কৰা নহ'ল দলংখন। ফলত ক্ষোভিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজে। পৰিৱৰ্তনকামী সোণোৱাল চৰকাৰৰ সমান্তৰালকৈ সমষ্টিটোৰ বিধায়িকা নন্দিতা দাসেও সমষ্টি উন্নয়নত পিঠি দিয়াৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। অচিৰে এই স্থানত এখন পকী দলং নিৰ্মাণ কৰি যাতায়াত সুচল কৰাৰ দাবী জনালে অঞ্চলটোৰ ভুক্তভোগী ৰাইজে। দলংখনৰ অৱস্থা এনেকুৱা, আমি ৰাইজে ভুগি আছো। সৰু সৰু এফালে আমাৰ এটা হায়াৰ ছেকেণ্ডেৰী স্কুল আছে, য'ত নেকি আমাৰ এই অঞ্চলৰ সকলো ল'ৰা ছোৱালীয়ে এই স্কুলত যাব লাগে, পাৰ হ'ব লাগে। কিন্তু এই দলংখনৰ ওপৰেদি কেনেকৈ পাৰ হ'ব? পাৰ হওঁতেই কোনোবাই পৰি যায়, নাইদি তাক উঠাব লাগে, হস্পিটেললৈ লৈ যাব লাগে। দুৰামাৰি, ডেকাচাং, এইফালে কালাতুলি, চব মানুহ আহি এইফালেদি চুমৰিয়া যায়। মূল ৰাস্তা এইখন, যদিও ৰাস্তাখন পকী হোৱা নাই, তথাপিও শ্বৰ্টকাট হোৱাৰ কাৰণে এইখন ৰাস্তাদি পাৰ হয়। কিন্তু এইখন দলঙৰ আজি এনে অৱস্থা। গতিকে মই আপোনালোকৰ জৰিয়তে আমাৰ এম এল এ বাইদেউক অনুৰোধ জনাইছোঁ, আপুনি বাইদেউ নিজৰ স্বাৰ্থ ত্যাগ কৰি ৰাইজৰ কাৰণে কাম কৰক, আমাক দলংখন হ'বলৈ দিয়ক। আপোনাৰ কমিশ্যন ৰাজ আপুনি বাদ দিয়ক, আমাৰ দলংখন হ'বলৈ দিয়ক, আপোনাৰ ভৱিষ্যত ভাল হ'ব। নগৰ বেৰাৰ পৰা আহমেদ ইমতিয়াজ বুলবুল, নিউজ নেক্সট। News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.